সুৰক্ষিত নহয় যুৱতী আৰু আজিৰ যিটো দেখিবলৈ পোৱা গৈছে ইয়াৰ এটা চম উদাহৰণ। যুৱতীয়ে চিটিবাছৰ উপস্থনা অত্যাচাৰৰ ওপৰত ভিত্তি কৰি ভিডিঅ' বনালে আৰু ভাইৰেল কৰিলে ছ'চিয়েল মিডিয়া আৰু ৰাজ্যজুৰি এতিয়া হৈছে ব্যাপক চাঞ্চল্য। কিয় প্ৰকৃততে গুৱাহাটীত এনেদৰে কাৰোবাৰ কামনা কৰি হয় যুৱতী? গুৱাহাটী মহানগৰীৰ চিটিবাছত বৃদ্ধ ব্যক্তিৰ কামনাৰ বলি হৈছে গুৱাহাটী এগৰাকী যুৱতী। বৰ্তমান সময়ত ইয়াক লৈ যেন চাঞ্চল্যৰ সৃষ্টি হৈছে। আপোনাৰ নাৰী সুৰক্ষা ব্যৱস্থা কৰিব লাগে। আজিৰ চিটিবাছত যিটো ঘটনা ঘটিব সেইটো যাতে আকৌ পুনৰ ঘটিব নালাগে। মহিলাৰ বাবে চিট থকাৰ স্বত্বেও এই নিৰাপত্তা নাই নেকি? তাৰ কাৰণে মহানগৰীৰ আৰক্ষী প্ৰশাসনে তাৰ ব্যৱস্থা ল'ব লাগে।